বিছা তুমি ডাইবু কাটিলো আর ডাইসু নিবিয়া কইছে দে দেটা ডাইবু কোড গল গেনু কাটি থাকুতে দুই দিলু হে ওয়েলকাম ব্যাক টু অ্যানাদার ব্লগ আজি এটা এখন শর্ট মুভি শুটিং লাই মাতিছে তো যাও মরান আজ তো গাইড দিব লাগিব একদম দেরি হইছে লড়া লড়ি কুপত লাইছো মানে কি কমা বাচ্চা পাছত খাম ড্রোন খন বেটি লাগে ড্রোন চলাব লাগিব বলি কইছে লই লও ফর্মেল ড্রেস লোলে কইছে ফর্মেল ড্রেস লই লছি ইস্তিটু লব লাগিব কারণ ইস্তি কারেন্ট নাই তাত কোবা যদি পাও ইস্তি দি দিম ক যাবা কাল হ যাবা আমি এটা বিশ্ববিখ্যাত অ্যাক্টর দুজন গই আছো আমি উলাইছো হ্যাঁ এইয়া গই আছো শিলংরে গধুলি শুনি পেলায় কি মানে ধুনিয়া গান ফোন চোন চার্জ নাই লগাই লও সব মানু পানি সানি কিনিছে অকল পানি মানে কারেন্ট নাই চশমা পিন্ধিলো তিনটাই নিবি এ আছো চোৱা কয় বিজুলি নগর আর মানে সাফারি করা অফিস তো এই তো অফিস সব এটা রুম নম্বর 1, 2, 3 মই এটো এডি দিস ইজ আওয়ার মরান ইলেকট্রিসিটি বোর্ড দে অয়েলর গেট অয়েল ইন্ডিয়া ইয়াতে আমার কোন থাকে নীল আকাশ থাকে আমি তো এটো রাস্তা যাম ঠিক আছে এটোই হব লাগিব হ্যাঁ ম্যাপত এইটো আমি দেড় বাজিছে আমি 12টা বাজার পাহি কথা গুগল ম্যাপ বিচাৰি বিচাৰি আহি পালোহি আমাৰ এফালে প্ৰথমবাৰ বাবে মৃদুল দাক লগ পাইছোঁ স্বাগতম জনাইছোঁ মৃদুল দা আৰু মৃদুল দা আৰু এজন ককাইদেউ আছে মিলিৰ পৰা ডাইৰেক্ট কৰিছানে হয় হয় ডাইৰেক্ট কৰিছে আৰু ৰাণা মহন্ত আৰু মই ডাইৰেক্ট কৰিছোঁ ৰাণা মহন্ত কেমেৰামেন নাই মই চলাইছোঁ আৰু ভাইটি এটা আছে লগত আছে ন আচ্ছা আৰু আমি মানে শ্বুটিং এৰিয়াটো এই ডখতে হ'বনে আৰু বেলেগ হ'ব ইয়াতো হৈছে এইটো হ'ল পবনৰ ঘৰ বেলেগলৈ যাম বিহু প্ৰেক্টিছ আছে আমাৰ হেৰি থাকিব আমাৰ ভাস্কৰ থাকিব মই কি নাচিমি না না নাচিব নালাগে এজন মানে ইউটিউবাৰ তেওঁ যিটো ৰুল তাহেঁতে কৰিব মানে ঠিক আছে আইছে বোলে এটা দিছেনে আর আমার লগত আছে এফালে রানা মহন্ত ডাঙরিয়া আর এখেত আর আমার মৃদুল দায় মিলি ডিরেকশন দিছে গতি কিবি উলিয়াইছা কি হয় এবার এখন স্ক্রিপ্ট ও মুখ পাইম নে মু নাই না সাকে আছে আপ দেইকে আছে ও দেইকে আছে না মু এনে স্ক্রিপ্ট আছে নি আছে আছে স্ক্রিপ্ট কি পার্ট লব লাগিছে মই না জানো মই কোনে কি পার্ট এ ভন্টি গড়াকির লগরি মলব গম পালো হয় না এ ভন্টি আছে ভন্টি নামটো কি হবো সিনেমাখনত বরখা হব আর আমার এফালে নাম কি হব রশ্মি হয় না ইয়েস আর আপনি পার্ট লইছে নি নেজা নাকি আর এফালে এফালে আপনি লইছে নি আপনি মেকআপ আছে ওকে ঠিক আছে এই সকল মানে বাইদেউ ভন্টি সব মরানরে আর এফালে আপনার ঘর কই দিও শিবসাগর ধন্যবাদ তোক মাতিছে নয় দে বজা ভাইটি কেনে হ্যাঁ বিহু এটা কোৱাচোন বিহু বতৰত নাই প্লিজ কোৱা না প্লিজ কোৱা না প্লিজ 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 সেইটো মোৰ মানে ইয়াত কাষ্টটো হ'ল জানমণি আৰু এইখিনি মোৰ ডাইলগ ৰাম ৰাম হৰি বিষ্ণু মই আজিলৈকে মই এটা লাইনো মুখস্থ মাৰি খাই আমি প্ৰকৃতিৰ সন্তান আমি প্ৰকৃতিৰ সন্তান আমি প্ৰকৃতিৰ সন্তান ন জানমণি ইউটিউবাৰ নাই আচলতে সেয়াই নতুন নাম জানমণি ইউটিউবাৰ এফালে ধুনীয়া এফালে এখেতৰ পৰিবাৰ হা জানমণি নামটো বহুত জলাকলা নি বেলেগ এটা জেগা ভঁৰালৰ ওচৰত বাহনী দিছেনে এফালে ইমান কি হয় নাজানো আৰু এইফালে ভঁৰালৰ এতিয়া কি হব চৰ্টটো প্ৰকৃতিৰ সন্তান প্ৰকৃতিৰ হাৱা পানী খাই ডাঙৰ হৈছো এইজন আমাৰ লগত এটা মোৰ বন্ধু হ'ব অনন্ত মেইন মানুহ আৰু এইফালে ৰজত কোন এয়া চাওঁ চেহেৰাটো ৰজত ভাই হাঁহি এটা আমাৰ ৰশ্মিয়ে মেকআপ কৰি আছে বা ৰশ্মি তুমি কোন নিবি
ইস্ত্ৰি নিদিয়া কাপোৰ আনিছো, ইস্ত্ৰি দিব নালাগে বুলি কৈছে, কেমেৰাটো ল'ব লাগিব, মোৰ শ্বট বোলে ডি এছ এল আৰ নালাগে, কেমেৰা দিয়ে কৰিব লাগিব, ৰাস্তাবোৰ চব এতিয়া এইখিনি হ'ব বোলে, কিন্তু পৰিৱেশটো চাওক না, ইমান ধুনীয়া বাগান, এইফালে একদম পূৰা গাঁৱৰ পৰিৱেশ, এইফালে বাহনে কি লোকেশ্যন লৈছে, মজা আল্টিমেট, এতিয়া গম পালোঁ গোটেই বোলে আৰ্মলৈ গোটেই টুপ টুপত পৰি মোৰ মূৰৰ পৰা ভাঙিব, সেইটো এতিয়া কৈছে আপুনি, নহ'লে ঘৰৰ পৰা নাহে, মোৰ বেলেগ ভয় লাগে, এখেতে বোলে জীৱনৰ প্ৰথম আৰ্মলৈ টুপ পাৰিব, গতিকে বোলে ভয় খাই আছে আৰু গোটেই টুপটো মূৰৰ ওপৰত পৰিব যে, এয়া চাগে লাষ্টত জানমণি এয়া ডাইলগ দেখিছেনে, জানমণি পৰুৱা বাঁহটো তলত গৈ জুম কৰি দেখুৱাবলৈ লয় আৰু পৰুৱা বাঁহটো জানমণিৰ মূৰৰ ওপৰত পৰে, আমি প্ৰকৃতিৰ সন্তান, প্ৰকৃতিৰ হাৱা পানী, লৈ দিলে বাবে ধন্যবাদ, অ কিয় কিয় সুন্দৰ দাদা কোৱা কোৱাচোন, কোৱা কোৱা ভাল লাগিছে, কোৱা লৈছে পেলাব দেই, এইটো এইটো মানে এইটো কি বুলি কয় মেকিং অফ কইনা সজাব, কোনে ৰক দেখ আকৌ মোৰ মূৰৰ পৰা পেলোৱা দেখি, এইফালে দেখিছে ৰৈ আছে, আমি যাওঁ দেই, এইটো পেকআপ আৰু এতিয়া বিহুত আৰু মূৰৰ শ্বট আছে বোলে, মানে দুই তিনিটা চিন হ'ব এতিয়া আমাৰ চুমু মানে ৰশ্মি কি গতি চাওঁগেচোন, পূৰা খাওক ভৰাই লওক, হা মেকুৰিলে সাংঘাতিক ভয় কৰে, একেবাৰে ভয় নকৰে, হয়নে, ইয়েচ মেকুৰীটা চুই দেখুৱাব, এইয়া দেখিছে খাইছে, হৈ গ'ল মই পানী খালো, হৈ গ'ল এতিয়া যাওঁ ড্ৰেছটো চেঞ্জ কৰিব লাগে, মাই নেক্সট চিনটোত জানমণি জানমণি এণ্ট্ৰি, এয়া আমাৰ নিবি নিবি নিবি, কি কৰিছা কি কৰিছা, ভাল লাগিছেনে, অ নিবি এয়া চাওকচোন, ইমান মৰম লাগিছে, আই অ মোজনীয়ে হয়নে বাৰু, আমি ক'ত যাওঁ, আমি আচলতে ট্ৰেইনআলিৰ ওচৰত শ্বটটো আছে, ট্ৰেইনআলিৰ ওচৰত যাম, মই তাত ড্ৰোনখন ৰোৱাব লাগিব, ড্ৰোনখন লৈ লৈছোঁ যিহেতু ৰাতিপুৱা দেখুৱাইছিলোঁ, এইটো ড্ৰোনখনে শ্বটটা ল'ম, চুমুৰ আৰু মানে ৰশ্মি আৰু আমাৰ এক্ট্ৰেছ বৰষাৰ শ্বট আছে, ক'ৰ পৰা ইয়াৰ ট্ৰেইন, আকৌ ট্ৰেইনৰ চিৰি হয় এইটো, তোমাৰ বেয়া লাগিছে নে ভাল লাগিছে, হা ট্ৰেইন ক'ত আছে, কোনফালে দি আহিব ট্ৰেইন ধুন, হা ৰীল চাবলৈ লগাই দিলোঁ, নহ'লে এফালে এফালে ঘূৰি ফুৰি আছে, এইফালে শ্বুটিং হৈ আছে, মই নাজানিছিলো জানা নাই, এতিয়াহে গম পাইছো কিবা এৱাৰ্ডো পাইছিলে বোলে, বায়'ডাটা ৰিজিউমখন দিয়া নাই নহয় নাই, অঁ মোৰ ড্ৰেছ চেঞ্জ হ'ব আৰু এই তাত আখৰাই পেলাই গ'ল গাড়ীখন, আমি তাৰ পৰা আহিলোগৈ, চুমুৱে মই তৰভুজ খাই, এই আমাৰ মানে ৰশ্মি আৰু এই জানমণি ভাগৰ ফাইনেল শ্বটত পাইছোঁহি, হয়নে, হয় হয় জানমণি জিন্দাবাদ জিন্দাবাদ, আৰু এতিয়া ড্ৰোন এখন উৰাওঁ, ঘৰৰ ফুটেজ আছে আৰু বিহুৰ ৰিহাৰ্চেল আছে, এইফালে আমাৰ পৰা আহি গৈছে সকলো, ইয়েছ মেইন ঢুলীয়া চাপৰ এটা বজাই দিব, একেবাৰে নাজানো আইচক্ৰীম এইটো দেই,
আমার মরমর জানমনি নয়েন্দা নহ ইসরা আমি আই আই কত গুল আমি নেভি দিছেন একদম পুরা আমার কলকত বুঝো আছা পড়াটা 2 3 রয়ে আছে অনিভিক মাক কাৰণ পানী আনিবলৈ গল মোৰ লাষ্ট চিনটো মই কাটি খাম ইয়াৰ পৰা মোক গুৰু মাৰি মানে দুকোবাত পেলাই দিব এতিয়া হয়নে এই ভয় খালো হাঁহিলো গতিকে মোক গুৰু মাৰি ক'ত পেলাই দিব বৰষাই যিটো দম দিলে অ ৰাইজে ভাল পাব আমাৰ নয়েন্দা কথা পাত বৰষা কিবা এটা হ'লো বৰষা ক কিবা এটা এয়া আমাৰ ধুনীয়াকৈ চাউ দিছে অথনি পৰা এইটো বহুত দৰকাৰ হৈ আছিলে ধন্যবাদ আৰু এইফালে পকা মিঠৈ অঁ এয়া এক ছেকেণ্ড এয়া থেংক ইউ দেই আমাৰ লাষ্ট চিনটো আছেই চুমু আৰু মানে ৰশ্মি আৰু বৰষাৰ এয়া লাইট একেবাৰে খতমেই হৈ গ'ল এয়া এয়া বুজিছানে আজি আৰু কৰিবলৈ নাই সেয়া আজি আৰু কৰিবলৈ নাই এইটোৱে আছিল আজিৰ ভিডিঅ' আশা কৰিলোঁ ভাল পালে কি পালে কেনেকুৱা পালে নাজানো সকলোকে ধন্যবাদ আৰু এজি ৱেব ছিৰিজ আপোনালোকে আঁকোৱালি ল'ব বুলি বিশ্বাস সেইটোৱেই ধন্যবাদ ছাবস্ক্ৰাইব কৰিব পাৰে ধন্যবাদ জয় অসম এইটোৱে আছিল আজিৰ ভিডিঅ'টো ঘৰলৈ যাওঁ পেটিৰ লোক বাই